Hello, bondhu bhane kol ki khobor? Good morning. Aro sokolue nischoy bhale. Ami jene tene jiyai asu boli kobo laibo karon ghor duar obostha naikia hoi goise. Bhogasiga ghor gute pani poribo dhoise oporor pura. Aro dutupeto pani pore sukedi. Aro efal di ekhon mo pokakhon dekhaisu apnalokok pokakhon olop olop bhagise. Aro ki kom mor চেনেল তো যদি আপোনালোকে চাই আছে মোক আগুৱাই যোৱাত সহায় কৰক আৰু যিসকলে মোৰ চেনেলটো চোৱা নাই সকলোৱে চাব আৰু লাইক শ্বেয়াৰ কমেণ্ট কৰিব এটা কমেণ্ট বক্সত সৰু কমেণ্ট কৰিব মৰম দি যাব আগবাঢ়ি যোৱাত সহায় কৰিব আৰু ভিডিঅ'টো চাই থাকক সকলোকে আজি আমি কি বনাম কি কৰিম কি খাম সকলোখিনি দেখাম আৰু মই যিহেতু মোৰ ৰুমতে আছোঁ আৰু মোৰ লগত আছে এজন দাদা এয়া ঘৰ দুৱাৰ ভাগিছে চব মিছা কোৱা নাই একদম মানে সঁচা সঁচিকৈ দেখাইছোঁ ধুনীয়াকৈ আমি থকা ৰুমটো দেখাইছোঁ এয়া এইটো মোৰ আঁঠুৱা আৰু এখন বেডশ্বীট এয়া এখন কাপোৰ লৈ ঠাণ্ডা বতৰ যিহেতু মোৰ গাটো ভাল নহয় অলপ জ্বৰ হৈ আছে আৰু তেনেদৰে আছোঁ আৰু এয়া ডিউটি নাই বৰ্তমান গতিকে মোৰ ভিডিঅ'টো যদি আপোনালোকে ভাল পায় আৰু মোৰ চেনেলটো ভাল পায় তেতিয়া আগুৱাই যোৱাত অলপ সহায় কৰিব বুলি আশা কৰিছোঁ আমি দেখাম আপোনালোকক একেবাৰে অৱস্থা নাই হাতত পইচা পাতি নাই এয়া চক জখং ওলাইছে এয়া জখং ওলাই একদম পূৰা ৰঙা হৈ গৈছে অলপ কিবা এইটো মলম এটা দিছোঁ এস্পলিন আৰু এয়া আমি এনেদৰে ৰুমতে আছোঁ আৰু আপোনালোকক মই দেখাই আছোঁ ভিডিঅ'টো আপোনালোকে চাই থাকিবচোন আজি কি খাওঁ অৱস্থা নাই অমিতা আনিব গৈছে দাদাই অমিতা আনিব অমিতা কুটিব এইখিনিকে দেখাম আৰু মিছা কোৱা নাই এয়া পানী পৰিছে ওপৰৰ পৰা এয়া পানী পৰে এইখন দি থোৱা আছে টিউবৱেল এয়া আৰু এনেদৰে আমি থাকোঁ আৰু যেনে তেনে জীৱন নিৰ্বাহ কৰি আছোঁ এয়া দাদাই পূৰা কামত ব্যস্ত আছে বেলেগ একো নাই খাদ্যৰ তালিকাত আছে আজি অমিতা ভাজি এয়া ধুনীয়াকৈ দেখাইছোঁ এতিয়া অমিতাই আৰু জীয়াই থাকিম নে নাথাকিম তাকো নাজানো আমাৰ এয়া মাখন খাই দিয়ে মই আমি ভাত বনোৱাত ব্যস্ত কি বনাইছে যাওকচোন অমিতা ভাজি উপায় নাই জীৱনত অমিতা খাই জীয়াই থাকিব লাগিব নেকি সম্ভৱ ঐ অমিতা কেইটা আনিলে এয়া চাওক মিছা কোৱা নাই আপোনালোকক মিছা কৈছোঁ বুলি নাভাবিব এয়া অমিতা ভাজি খাই আছোঁ কাৰণ হাতত পইচা পাতি একেবাৰে অভাৱ এয়া চাওক অমিতা ভাজিছে এয়া মই দেখাইছোঁ অমিতা পূৰা আৰু কি কৰিব কওকচোন কি কৰিম কি নকৰিম আপোনাক কওক যে জীৱনত মানে উন্নতিটো নাই টকা পইচাটো নাইয়ে আৰু এয়া অমিতা গছৰ পৰা অমিতা আনিয়ে খাব লাগিব আৰু চাইছোঁ এইজোপা অমিতা অমিতা আমাৰ এইখন হস্পিটেলখনৰ ওচৰতে থকা বাউণ্ডেৰীতে থকাই অমিতা অমিতা পাৰিয়ে এতিয়া খাব লাগিব কাৰণ কেনিও ওলাব নোৱাৰি বৰষুণৰ বতৰ এয়া মিছা কোৱা নাই অমিতা এটা পাৰি আনিলোঁ আৰু এতিয়া অমিতাকে ভাজি খাম আৰু আমি আৰু শুই আছোঁ কি কৰিব গা একেবাৰে অৱস্থা নাই জ্বৰো হৈ আছে অলপ অলপ এয়া মিছা কোৱা নাই এয়া জ্বৰ সোমোলাইছে চব আৰু আপোনালোকৰ ভালনে বেয়া খবৰ খাতি জনাব কমেণ্ট বক্সত আৰু বহুতো বন্ধুৱে মোক আগৰ ভিডিঅ'টোত সুধি আছিলে যে এই ঘৰটো প্ৰকৃততে আমাৰ ঘৰ নহয় বহুতে কৈ আছিলে মোক মোৰ ঘৰ বুলি কৈ আছিলে কিন্তু প্ৰকৃততে মোৰ ঘৰ নহয় এই ঘৰটো আমি থাকোঁ চৰকাৰী কোৱাটাৰ হয় অৰ্থাৎ এখন হস্পিটেল আৰু হস্পিটেলৰ কাষতে থকা এটা কোৱাটাৰ হয় আৰু বহুতক কিন্তু মই কোৱা নাছিলোঁ ঘৰটো দেখাইছিলে কিন্তু বহুতে মোক কৈ আছিল যে এই ঘৰটো ভাল লাগিছে ঘৰটো ভালেই লাগে আৰু ঠাণ্ডা পৰিৱেশ এইটো আছিল ঘৰটো আৰু অলপ ভাগি ছিগি গৈছে তথাপিও ঘৰটো ভাল লাগে থাকি ভাল লাগে আৰু আপোনালোকক মই মোৰ ভিডিঅ'ৰ জৰিয়তে দেখাইছিলোঁ যে ৰুমটো অলপ ভগা ছিগা হৈছে তথাপিও মই আকৌ আজি কৈ দিছোঁ প্ৰকৃততে এনেকুৱা ঘৰত থাকি সঁচাকৈ ভাল লাগে আপোনালোকে জনাবচোন এনেকুৱা বাটাম থকা ঘৰ অৰ্থাৎ এনেকুৱা ঘৰত থাকি আপোনালোকে ভাল পায় নে নাপায় কমেণ্ট কৰি জনাবচোন আমি কিন্তু ভাল পাইছিলোঁ থাকি কিন্তু লাহে লাহে ঘৰটো যদিও ভাগি গৈছে আমি বেলেগ এটা ৰুমলৈ শ্বিফ্ট কৰিব লাগিব কিন্তু এই ৰুমটো ইমানেই ধুনীয়া ৰুম ঠাণ্ডা বতাহ মাৰি থাকে
আৰু থাকি ভাল লাগিছিল যথেষ্ট। আৰু দেখাই আছো আপোনালোকক মই ভিডিঅ'টো। যথেষ্ট গছ গছনি থকা ৰুম, গছ গছনিয়ে ভৰা। আৰু যে আমি দুজন থাকোঁ ইয়াত এই কোৱাৰ্টাৰটোত, আমি দুজন থাকোঁ ইয়াতে, আমি দুজন থাকোঁ, দুইজনে এনেদৰে খোৱা বোৱা কৰোঁ আৰু সেইখিনি মই দেখাওঁ, মাজে মাজেও দেখাম। আপোনালোকে কমেণ্ট কৰিব আকৌ, প্ৰকৃততে এইটো চৰকাৰী কোৱাৰ্টাৰ হয়। আৰু এনেদৰে আমি মিলা প্ৰীতিকে এই ৰুমতে থাকোঁ। আৰু আপোনালোকে ভাল লাগিলে কমেণ্ট এটা কৰিব। এই আপোনালোকক দেখালোঁ আৰু আজি ভিডিঅ'টো এনেদৰেই মই দেখালোঁ। আৰু ভিডিঅ'টো কেনেকৈ পালে কমেণ্ট কৰি জনাব, আৰু ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব, আৰু অকল ছাবস্ক্ৰাইব কৰি দিব, লগতে ভিডিঅ'টো সম্পূৰ্ণ চাই দিব, তেতিয়া মই আগুৱাই যোৱাত অলপ মোৰ সহায় হ'ব। আৰু আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ, আগলৈ এটা নতুন ভিডিঅ' লৈ আহিম, সকলোকে লগ পাম। আৰু সকলো সুখে থাকক, শান্তিৰে থাকক, ভগৱানৰ ওচৰত সেয়ে প্ৰাৰ্থনা কৰি আজিলৈ আহিছোঁ। ধন্যবাদ।